এয়া আজি মই চিকেন বনাব লৈছোঁ। দেখিছেনে মই কিদৰে বনাওঁ আপোনালোকক আজি দেখুৱাম। তাৰ কাৰণে মই লৈছোঁ আপোনাৰ মই পিঁয়াজখিনি মিহিকৈ কাটি ভাজি লৈছোঁ। তাৰপাছত লৈছোঁ মই আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট বনাই লৈছোঁ। তাৰপিছত এয়া আপোনাৰ জালুক পিচি লৈছোঁ, এয়া পিঁয়াজ ৰুকি লৈছোঁ আৰু শুকান জলকীয়া কেইটামান ফ্ৰাই কৰি লৈছোঁ। তাৰপাছত মই লৈছোঁ আপোনাৰ মিঠা দৈ, বেছি নাই লোৱা, ইমানখিনিয়ে লৈছোঁ। তাৰপিছত মই লৈছোঁ আপোনাৰ হালধি আৰু ধনিয়া গুড়া। আৰু মই ইয়াত কিদৰে কৰি যাওঁ আপোনালোকক দেখুৱাই যাম। প্ৰথমতে মই হালধি গুড়াখিনি দি দিওঁ, তাৰপিছত দিম মই আপোনাৰ ধনিয়া গুড়ি। ইয়াত মই জিৰা ব্যৱহাৰ কৰা নাই, কিয়নো মই জিৰা আপোনাৰ এনেকৈ দিলে খাই বেয়া পাওঁ, গোন্ধটো বেছি উগ্ৰকৈ গোন্ধাই থাকে। মই ভাজি লৈয়ে ভাল পাওঁ। তাৰপিছতে দিছোঁ মই আপোনাৰ ভজা পিঁয়াজ। তাৰপিছতে মই এয়া ভাজি লোৱা শুকান জলকীয়াখিনি ক্ৰেছ কৰি লৈছোঁ। এনেকৈ আপুনি শুকান জলকীয়া যদি ভাজি দিয়ে তেনেহ'লে ইয়াৰ সোৱাদটো বহুত বেলেগ হয়। ইয়াত দিছোঁ মই এয়া আদা ৰচুন আৰু জলকীয়াৰ পেষ্ট। তাৰপিছত দিছোঁ আপোনাৰ জালুক। মই পিঁয়াজ এতিয়া ব্যৱহাৰ নকৰোঁ, মই ভাজোঁতে ব্যৱহাৰ কৰোঁ। তাৰপিছত দিছোঁ মই আপোনাৰ 2 চামুচ দৈ। এইখিনি মই ভালদৰে সানি ল'ম। এয়া দেখিব পাৰিছেনে আপোনালোকে, ভালদৰে সানি লৈছোঁ। এইখিনি সানি লোৱা চিকেনখিনি আমি 10 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিম। তাৰপিছতে আমি কিদৰে মই ভাজিম আপোনালোকক মই দেখাম। এয়া দেখিছে আপোনালোকে, মই মেৰিনেট কৰা মাংসখিনি ফ্ৰিজত থৈ দিছিলোঁ, এনেকুৱা হৈ গৈছে। দেখিছেনে? এতিয়া মই কিদৰে ভাজোঁ আপোনালোকক দেখাই গৈ আছোঁ, চাই থাকিব। এয়া মই তেল গৰম কৰিব দিছোঁ। তাৰপিছতে দিছোঁ মই এয়া গোটা জিৰা, এয়া অলপ দি দিছোঁ। জিৰা দিয়াৰ পাছত আপোনাৰ ৰুকি লোৱা পিঁয়াজ এয়া মই দি দিছোঁ। ভালদৰে মই ভাজি ল'ম। অকণমান ভাজি লোৱাৰ পাছত মই দিছোঁ আপোনাৰ কাশ্মীৰী লাল মিৰ্চ। আপোনালোকে এইটো স্কিপো কৰিব পাৰে, অপচনেল হয়। মই দিছোঁ আপোনাৰ জিৰা গুড়ি 1 চামুচ দিছোঁ আৰু অলপ দি দিছোঁ। এইখিনি মই এতিয়া ভালদৰে ভাজি ল'ম। মছলাখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া মই আপোনাৰ দিম মেৰিনেট কৰা চিকেন। তাৰপাছত মই দিছোঁ আপোনাৰ নিমখ, দিয়াৰ পাছত আপুনি ভালদৰে এনেকৈ হাই ফ্লেমত ভাজি থাকিব। ভালদৰে ভাজি ল'ব। ভাজি লোৱাৰ পাছত আপোনাৰ যেতিয়া আপোনাৰ মাংসৰ পৰা অকণমান পানী এৰিব, মাংসৰ পৰা যেতিয়া পানী এৰিব, যেতিয়া শুকাই যাব
আপুনি ভাজিয়ে থাকিব। পানী ব্যৱহাৰ মই এতিয়া নকৰোঁ, পূৰা ভাজি লওঁ। এতিয়া মই ফুলখিনি ওলাই আহিছে। ধুনীয়া গোন্ধ আহিছে। আপোনালোকে ট্ৰাই কৰি চাব, বহুত সোৱাদ লাগে খাই। এতিয়া মই আৰু অলপ সময় থৈ দিওঁ, তাৰপিছত অলপ পানী দিম। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ, এয়া চাওক কি ধুনীয়া কালাৰ হৈছে, দেখিছেনে বাৰু? এনেকৈ লৰাই গৈছোঁ, প্ৰায় হৈ গ'ল মোৰ। এতিয়া মই আপোনাৰ ইয়াত অকণমান, ইয়াতে মই যিটোত মেৰিনেট কৰি থৈছিলোঁ, ইয়াতে পানী অকণমান দি লৈছোঁ, বেছি নহয় অকণমান। মই আপোনালোকক চিকেনৰ এটা ৰেচিপি দেখাম। সেইটো মই প্ৰথমত বইল কৰি লৈছোঁ, তাৰপাছত মই আপোনালোকক দেখুৱাই গৈ আছোঁ। এয়া মই আপোনালোকৰ ওচৰত কৈছিলোঁ মই বইল চিকেন দি কিবা এটা বনাম। মই বইল চিকেন দি আপোনাৰ চালাড বনাম। কেনেকৈ বনাইছোঁ মই আপোনালোকক দেখুৱাই যাম। প্ৰথমত লৈছোঁ মই বইল চিকেন, তাৰপিছত লৈছোঁ মই মান ধনিয়া, তাৰপিছত লৈছোঁ আপোনাৰ খৰিচা, তাৰপিছত কেঁচা জলকীয়া, ইয়াত আদা ৰচুন খুন্দি লৈছোঁ। তাৰপিছত দিছোঁ আপোনাৰ মছলা পাত, এইটো বইল মছলা পাত হয়। এয়া দেখিছেনে আপোনালোকে? এইটো এয়া বইল মছলা পাত। এয়া আপুনি স্কিপ কৰিব পাৰে, এনেকৈ খাব পাৰে। এতিয়া মই গোটেইখিনি এনেকৈ সানি লওঁ। সানাৰ পাছতে আপোনাৰ অকণমান মিঠাতেল দিম। আৰু ইয়াত অকণমান নেমু দি দিম, নেমুৰ ৰস। তাৰপিছতে আপোনালোকে বহুত ধুনীয়াকৈ উজুতে আপোনালোকে বনাই খাব পাৰিব। এয়া হৈ গ'ল আমাৰ চিকেন চালাড। খাই চাব, ট্ৰাই কৰি চাব, বহুত ভাল লাগে খাই। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। আজি দুপৰীয়া সাজ ভাত, চিকেন চালাড আৰু আপোনাৰ চিকেন মই বনোৱা আপোনালোকক যিটো মই দেখুৱাইছোঁ, এয়া দেখিছেনে? আজি লাঞ্চ। আজি ইমানতে মই মোৰ ভিডিঅ' সামৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ' ভাল পাব, মৰম দি যাব। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো অল কৰি দিব, যাতে আহিব লগা ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ ধন্যবাদ।